Hello students, welcome to Pythagoras classes. এতিয়া আমি লৈ আনিছো ইকনমিক্সৰ ফুল সিলেবাস। এতিয়া ইকনমিক্সটো তোমালোকে ভাবিছা চাগে ফোর্থ কৰিম, হয়নে? এতিয়া ভয় কৰিব লগা কথা নাই আৰু ফোর্থ কৰিবলৈ কোনো প্ৰয়োজন নাই কাৰণ আমি গোটেই হোল কোর্সটো ধুনিয়াকে বোথ আসামিজ এণ্ড ইংলিশ মিডিয়ামত এক্সপ্লেনেশন দি ভিডিও দি পিডিএফ দি ধুনিয়াকে লৈ আনিছো। তাত থাকিব টপিক ওয়াইজ এক্সপ্লেনেশন ভিডিওস যেটো মই কৈছোৱে। নেক্সট থাকিব স্ট্যান্ডার্ড নোটস, আমি ধুনিয়াকে লিখি মেলি চাই গোটেইখিনি নোটস আমি ভেৰিফাইড কৰি আমি আপলোড দিম। নেক্সট গাইডেন্স ফৰ এইচএছ ফাইনেল এক্সাম, এতিয়া ফাইনেল এক্সামত কেনেকুৱা আহিব কি আহিব কেনেকৈ আমি মাৰ্কস পাম গোটেইখিনি আমি ধুনীয়াকৈ তাত এক্সপ্লেইন কৰিম। নেক্সট আহিব টিচিং লেংগুৱেজ, কৈছে বোথ আছামিজ এণ্ড ইংলিছ মিডিয়ামত আমি নোটছ প্ৰভাইড কৰিম প্লাছ টিচিংটো প্ৰভাইড কৰিম। এতিয়া তোমালোকে ফাইনেল এক্সামৰ কাৰণে পঢ়িবৰ কাৰণে আমাৰ দুটা বুক আছে। এখন বুক 1 যেটো কয় মেক্ৰ ইকনমিক্স বা সমষ্টিবাদী আৰু ইটো হৈছে বুক 2 যেটো হৈছে ইণ্ডিয়ান ইকনমি অৰ্থাৎ ভাৰতীয় অৰ্থনীতি। এতিয়া দুইটা বুকৰ পৰা 40 মাৰ্কস আহিব, 20 মাৰ্কস আমি পাই যাম। এতিয়া 40 মাৰ্কসৰ বুক 2 যেটো হৈছে ইণ্ডিয়ান ইকনমিটো একেবাৰে সহজ, যেটো আধা পাৰ্ট হিষ্ট্ৰী আছে, আধা পাৰ্ট আমাৰ ইণ্ডিয়ান যেটো পভাৰ্টি আনএমপ্লয়মেন্ট গোটেইখিনি সোমাই আছে, তাৰপিছত লাষ্টটো যেটো ইণ্ডিয়া চাইনা পাকিস্তান এবোৰৰ মাজত কম্পেৰিজন। তো সেইটো পাৰ্টটো ল'ৰা ছোৱালীবোৰে ধুনীয়াকৈ পঢ়ি নিজে বুজি পায়। প্ৰবলেমটো হৈছে আমাৰ বুক 1 যেটো হৈছে সমষ্টিবাদী যেটো মেক্ৰ ইকনমিক্স, সেইটো বুজাবৰ কাৰণে আমি ধুনীয়াকৈ লৈ আনিছো। তাত আছে 5টা চেপ্টাৰ, তাৰে দুটা চেপ্টাৰ আমি অকমান বুজিব লাগিব, নুবুজাকে আমি মুখস্থ কৰিলে আমি এক্সামত গৈ প্ৰবলেম হ'ব। তো বাকি আছে তিনটা ধুনীয়াকৈ তোমালোকে মুখস্থ কৰিব পাৰা, বাকি তিনটা প্ৰবলেম নাই। ফাৰ্ষ্ট চেপ্টাৰটো যেটো নেশনাল ইনকাম সেইটো অকমান বুজিব লাগিব, তাত থাকিব মেথছ, তো মেথছখিনি বুজিব লাগিব, নুবুজাকে এটো কৰিব নোৱাৰিম আমি। তো বুজি ললে আমাৰ ধুনীয়াকৈ গোটেই মেথছখিনি আমি কৰিব পাৰিম। আৰু আছে ইউনিট 3 যেটো আছে ইনকাম এণ্ড এমপ্লয়মেন্ট অৰ্থাৎ আয় আৰু নিয়োগৰ ভাৰসাম্যতাৰ চেপ্টাৰটো, সেইটো চেপ্টাৰটো একদম আমি বুজিবই লাগিব, মাষ্ট বি। তো আমি গোটেই ডিটেইলছ ভিডিঅ'খিনি বুজোৱা প্লাছ মেথছৰ প্ৰেক্টিছ আমি গোটেই এপটোত কৰা আছে। তো তোমালোকে আহা পাইথা 360 এপ ডাউনলোড কৰা আৰু জইন হোৱা। থেংক ইউ।